হেল্ল' নমস্কাৰ, আশা কৰিছোঁ আপোনাৰ সকলোৱে ভালে কুশলে আছে। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। মই এতিয়া ধেমাজিত আছোঁ আৰু ধেমাজিৰ পৰা এইপিনে দলংখন পাৰ হৈ মেলি, বকিবিল দলংখন পাৰ হৈ মেলি, ডিব্ৰুগড় হৈ মেলি বেলেগ এটা জেগালৈ যাম বুলি চিন্তা কৰি আছোঁ। কিন্তু কথাটো কি হ'লগৈ, এতিয়া আমি ধেমাজি এইডোখৰত ৰখিব লগা হ'লগৈ। এটা কাম কৰোঁ, মই নামি মেলি চাই মেলি আপোনালোকক কথাখিনি কৈ আছোঁ বাৰু। ধেমাজিৰ একাংশ মানুহৰ মানে এইটো এৰিয়াৰ কথা কৈ আছোঁ, কিবা ডিমাণ্ড আছেগৈ আৰু সেই ডিমাণ্ডটোৰে দাবী জনাই মেলি চৰকাৰক মানে এইখিনি আন্দোলন কৰিছে। এয়া থুলমূলকৈ কথাখিনি ক'লোঁ, কাৰণ গোটেই ডিটেইলছখিনি মই যেতিয়া নাজানো সেইকাৰণে বেছি মই ক'বলৈ নাযাওঁ। তেতিয়া কি কওঁ আৰু সেয়াই কথাটো হ'লগৈ। ইয়াত আপোনাৰ দেখিছেই নহয় কিমান পুলিচ আছেগৈ, তাৰপৰা আৰ্মিও আহিছেগৈ, তাৰপিছত ঢেৰ মানুহ আছেগৈ, আপোনাৰ DCCC গোটেইখিনি মানুহ আছেগৈ। সেইকাৰণে মই অলপ দূৰৰ পৰাই দেখিছে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ বাৰু। আৰু ময়ো কিন্তু দূৰৰ ডিষ্টেঞ্চতে ৰখি আছোঁ, কাৰণ এনেকুৱাও হ'ব পাৰে মানে ধৰক যদি যাব লগা ৰিটাৰ্ণ যাব লগা কণ্ডিশ্যন হয়গৈ, সেইকাৰণে ৰৈ দিছোঁ আৰু মানে, কাৰণ বেছি দূৰ নাইগৈ। এইখিনি পাৰ হ'লে মানে বগীবিলখন পামগৈ আৰু বগীবিলৰ পৰা পাৰ হৈ মেলি গমেই পায় আৰু তেতিয়া বহুত সোনকালে হৈ যায়, নহ'লে আৰু কেনি ঘূৰি যাওঁ। আৰু এইপিনে যাবই লাগিব যেতিয়া এয়া মানুহখিনি আহি আছে, তেওঁলোকৰ মানে এয়া যিটো আন্দোলন কৰিছে আৰু দাবী জনাই মেলি, এয়াই ঘটনাটো আৰু। এতিয়া সেইকাৰণে আমি ৰৈ আছোঁ আৰু মুঠতে এইখিনি জেগাতেই। চিটুৱেশ্যনটো চাই লওঁ বাৰু কেনেকুৱা হয়গৈ, তাৰপিছতহে কিবা মানে ডিচাইড কৰিম, কাৰণ এইপিনেহে পাৰ হ'বলৈ সোনকালে হ'বগৈ, নহ'লে আৰু কেনি ঘূৰি যাওঁ তেতিয়া বেলেগকৈ চিন্তা কৰিব লাগিব। সেইটো অলপ সময় চাই লওঁ বাৰু কি হয়গৈ চিটুৱেশ্যনটো, তাৰপিছতহে কিবা এটা ডিচিশ্যন ল'ম চাগে বাৰু। আমি তাত 3 ঘণ্টামান ৰখিব লগা হ'লগৈ বাৰু, তাৰপিছত কিবা কথা বতৰা হ'লগৈ, তাৰপৰা আন্দোলনকাৰীয়ে সেইখিনি ৰাস্তাটো মানে খুলি দিলে আৰু, তাৰপিছত আমি এতিয়া ডিব্ৰুগড় হৈ মেলি আগবাঢ়ি গৈ আছোঁ। তেতিয়া একেলগে যাত্ৰাটো আগবাঢ়ি গৈ থাকোঁচোন বলক। এতিয়া আমি শিৱসাগৰত আছোঁ আৰু শিৱসাগৰৰ পৰা গড়গাঁৱৰ ৰাস্তাটো কেনি যায়গৈ তাকে সুধি লৈছোঁ। গুগল মেপ আছে কিন্তু কেতিয়াবা জানে গুগল বাবাই এই কেনিবা কেনিবা জেগাত মানে কিবা কিবি বেলেগহে ৰাস্তা দেখুৱাই দিয়ে, সেইকাৰণে সুধি লোৱাটো ভাল। তেতিয়া বলক তেন্তে যাত্ৰাটো একেলগে আমি গৈ থাকোঁ আৰু আমি নিশ্চয় গড়গাঁও গৈ পামগৈ বলক বাৰু। এই নদীখনৰ কি নাম বাৰু, আপোনালোকে যদি কোনোবাই জানে মোক ক'বচোন বাৰু। আৰু সূৰ্যটো কিমান ধুনীয়া লাগিছে ন দেখিবলৈ। এতিয়া আমি লাহে লাহে গড়গাঁও কাৰেংঘৰৰ পিনে আগবাঢ়ি গৈ আছোঁ। এয়া আমি গড়গাঁও কাৰেংঘৰ আহি পালোঁ আৰু কাৰেংঘৰৰ সন্মুখত যিখন ফিল্ড আছে সেইখন ফিল্ডত ক্ৰিকেট খেল চলি আছে। এয়া হ'ল কাৰেংঘৰ আৰু এতিয়া আমি ভিতৰলৈ যাবলৈ টিকেটটো ল'ব লাগিব, সেইকাৰণে টিকেটটো লৈ মেলি আমি ভিতৰলৈ যাওঁ বাৰু। আৰু ইয়াত লিখা আছে আহোম ৰাজাজ পেলেচ। এয়া হ'ল টিকেট কাউণ্টাৰ আৰু টিকেট কাউণ্টাৰৰ পৰা আমি টিকেটটো লৈ লওঁ। এইখিনি সময়ত আমাৰ অকল অনলাইনে চলি আছিলে, এতিয়া কেচ লোৱা নাছিলে আৰু এনেই আপোনাৰ কেচো থাকে, তাৰপিছত আৰু অনলাইন পে'মেণ্টো দিব পাৰি। লিষ্টখন বাৰু মই দি দিম বাৰু, আপোনালোকে চাব পাৰিবগৈ। আমাৰ এতিয়া 20 লৈছে, কেচলেছ লিখা আছে যে সেইকাৰণে 20 লৈছেগৈ আৰু অনলাইনে চলি আছিলে আৰু কেচ এতিয়া লোৱা নাছিলে দেই, আৰু বেলেগ সময়ত হয়তো ল'ব পাৰে। মই লিষ্টখন দি দিম, আপোনালোকে চাব পাৰিবগৈ। তেতিয়া বলক তেন্তে আমি লাহে লাহে আগলৈ আগবাঢ়ি গৈ থাকোঁ বাৰু। সোমাই প্ৰথমতে সোঁ চাইডে আমি দেখিবলৈ পালোঁ যে ইয়াত কাৰেংঘৰৰ যিটো নক্সা আছে যে তাত দিয়া আছেগৈ, আৰু লগতে কাৰেংঘৰ কেতিয়া স্থাপন কৰা হৈছিলে আৰু তাৰপৰা কোনে কেনেকৈ কৰিছিলে ইয়াত ধুনীয়াকৈ লিখা আছেগৈ। তেতিয়া এটা কাম কৰোঁ, আমি লাহে লাহে কাৰেংঘৰৰ ভিতৰলৈ গৈ থাকোঁচোন বাৰু, নহয় জানো বাৰু বলক তেন্তে।
শিৱসাগৰ টাউনৰ পৰা 15 কিলোমিটাৰ নিলগত অৱস্থিত এই আহোম ৰজাৰ ৰাজপ্ৰসাদ কাৰেংঘৰ গড়গাঁও স্বৰ্গদেউ চুকলেংমুং দেৱে 1540 খ্ৰীষ্টাব্দত নিৰ্মাণ কৰিছিলে। স্বৰ্গদেউ চুকলেংমুং দেৱ গড়গাঁৱৰ ৰজা বুলিও জনাজাত। এই আহোম ৰজাৰ ৰাজপ্ৰসাদ সাত মহলীয়া আৰু চাৰি মহলীয়া ওপৰত আছে আৰু তাৰ তলত তিনি মহলীয়া আছেগৈ। ওপৰৰ চাৰি মহলীয়াত কাৰেংঘৰ আৰু তলৰ তিনি মহলীয়াত তলাতল ঘৰ বুলি জনা যায়। আৰু তলৰ মহলাত সুৰংগ আছে আৰু এই সুৰংগ ৰংপুৰৰ তলাতল ঘৰলৈ ৰাস্তা আছেগৈ। এই কাৰেংঘৰ ৰাতিপুৱা 6টা বজাৰ পৰা গধূলি 6টা বজালৈ খোলা থাকে, সেইকাৰণে সময় মিলাই মেলি আহিলেই হ'ল। বলক তেন্তে একেলগে আমি কাৰেংঘৰৰ সৌন্দৰ্য উপভোগ কৰোঁ। বলক তেন্তে লাহে লাহে ভিতৰলৈ সোমাই যাওঁ। দেখিছেনে বাৰু ইমান ধুনীয়াকৈ বনাইছিলে আৰু ইমান একদম শক্তিশালী ৰূপত আছেগৈ। তাৰপৰা এইপিনে দৰ্জা এখন আছেগৈ, এনেকৈ মানে ঢেৰ দৰ্জা আছে আৰু সেইপিনে এইপিনে এইপিনে আৰু কাষে কাষে তাত চাকি কুচি দিয়ে নে কি দিয়ে ক'বলৈ দিগদাৰ বাৰু। হৈ মানে খিৰিকী লেখীয়া বনাই থৈছে, আপোনালোকেওতো দেখিব পাৰিছে চাগে, নহয় জানো বাৰু, এতিয়া ক'বলৈ দিগদাৰ বাৰু, কিন্তু হয়তো কিবা কৰিছিলে চাগে, কাৰণটো এতিয়া কওঁ কেনেকৈ বাৰু, নহয় জানো। এতিয়া ভিতৰ পিনৰ পৰা লাহেকৈ সোমাই যাওঁচোন বাৰু। এই ৰুমটোত সোমোৱাৰ লগে লগে একদম এচি টাইপৰ একদম ঠাণ্ডা লাগি গৈছেগৈ। এতিয়া বেলেগ কথা গম নাপাওঁ, মোৰ কিন্তু তেনেকুৱা অনুভৱ হৈছে। আৰু আপোনালোকেও যদি তেনেকুৱা কেতিয়াবা মানে ইয়াত আহি মেলি যি আহিছে কেতিয়াবা তেনেকুৱা অনুভৱ কৰিছে মোক ক'বচোন বাৰু। একদম ঠাণ্ডা ঠাণ্ডা যিটো এচি অলপ অলপ ধুনীয়া ধুনীয়াকৈ লাগিছে তেনেকুৱা লেখীয়া হৈ গৈছিলে। তাৰপৰা এই বেলেগ ৰুমত বেলেগ বেলেগকৈ, তাৰপৰা এইপিনে তাৰপৰা অলপ সোমাই সোমাই গৈ থাকোঁচোন বাৰু, অলপ এন্ধাৰ, অলপ এন্ধাৰ নহয় ভালেখিনিয়ে এন্ধাৰ। তেতিয়া দেখিছেই নহয় ধুনীয়াকৈ আমি লাহে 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 সোমাবলৈ চেষ্টা কৰি আছোঁ। আৰু ইয়াত আপোনাৰ সেই মই যিটো আপোনাক কথাটো কৈ আছোঁ যে এচিৰ লেখীয়া, সেইটো অলপ বেলেগ, মানে এটা ৰুমত আপোনাৰ অলপ এচিৰ লেখীয়া লাগে আৰু এটা ৰুমত অলপ ঠাণ্ডাটো কম, সেইটো কথাই। আৰু ইয়াতে মোবাইল মাৰি মাৰি ইয়াত কি মানে ধৰক সেই আছিলে নেকি, মই অলপ দেৰি আগতে যেনেকৈ কৈছিলোঁ চাকি গুচিও দিব পাৰে, নহয়বা বেলেগ কিবা কাৰণতো ব্যৱহাৰ কৰিছিলে চাগে, কাৰণ কেতিয়াবা ক'বলৈ দিগদাৰ। কাৰণ আৰু এইবোৰ ইতিহাসৰ কথা, তেতিয়া কিছুমান কথা নজনাকৈনো কৈ দিওঁ কেনেকৈ, নহয় জানো বাৰু। ইয়াৰ তাৰপিছত চাকি গুচি এতিয়া কোনেবা দিছে, হয়তো আগতেই কোনোবাই দিছিলে নে এতিয়া দি থাকে, সেইটো ক'বলৈ দিগদাৰ বাৰু। কিন্তু এন্ধাৰ, বহুত এন্ধাৰ, আৰু সেইকাৰণে মোবাইল মাৰি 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 আপোনালোকক মানে ময়ো চাই আছোগৈ আৰু লগতে আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিছোগৈ। কিন্তু এটা বস্তুৱে মানে বেয়া লাগিলে ইয়াত, মানে কি হ'লগৈ ইয়াত আহি মেলি যিবোৰ নাম কিছুমানে লিখি থৈ যায় সেইটো যদি আমাৰ নিজৰ সম্পত্তিখিনি আমি যদি এনেকৈ ধ্বংস কৰি পেলাওঁ, কাৰণ ইয়াত আপোনাৰ বহুত বেলেগ বেলেগ মানুহখিনিও আহেগৈ। আৰু বাৰপতি অকল এটা কথাই মানে কৈছোঁ মোৰ পিনৰ পৰা, এনেকৈ এইবোৰ ৱালবোৰত নাম লিখাৰ কিবা প্ৰয়োজন আছে জানো বাৰু। আমি আমাৰ নিজৰ সম্পত্তিখিনি যদি ভালকৈ নেৰাখোঁ, সম্পদখিনি যদি নেৰাখোঁ, তেতিয়া বেলেগেনো কি ভাবিবগৈ। আৰু এটা কথা থাকে, আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয় বোলে, সেইকাৰণে আমাৰ যেতিয়া নিজৰ সম্পত্তি হয়গৈ, আমাৰ নিজৰ সম্পদ হয়গৈ, আমি ইয়াত কেলৈনো ধ্বংস কৰিব লাগে। সেইকাৰণে মই অকল এটা অনুৰোধেই কৰিব পাৰোঁ, ইয়াত কোনো যাতে তেনেকুৱা নকৰে, কাৰণ ভালকৈ ৰাখিব লাগে আৰু, সেইটোৱে মই ক'ব বিচাৰোঁ আৰু।
আৰু সাকসন আমি ওপৰলে গৈছো কি ধুনিয়া লাগিছে একদম ওপৰৰ পৰা তেতিয়া মই যিখিনি পাৰো অলপ দেখুৱাব চেষ্টা কৰিছো মই এনেকুৱা কোৱা নাই যে মই বহুত কিবা কিবা দেখুৱাব পাৰিছোগে অলপ দেখুৱাইছো আপোনাকে সাকসন বাৰু আৰু ওপৰলৈ যোৱা মহলাটো বন্ধ কৰি ৰাখিছে হয়তো কিবা কাৰণ হ'ব পাৰে আৰু হয়তো এনেকুৱা হ'ব পাৰে আপোনালোকে যেতিয়া আহিবগৈ তেতিয়া হয়তো খুলি দিব পাৰে কিন্তু আমি থকা সময়ত আজি মানে বন্ধ ৰাখিছে বাৰু তাৰপৰা লাহে লাহে আমি চিন্তা কৰিছোঁ ইয়াৰপৰা ওলাই যাওঁ আৰু আৰু আপোনালোকক অলপ দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু আপোনালোকে যদি এই ভিডিঅ'টো ভাল পায় তেন্তে নিশ্চয় লাইক শ্বেয়াৰ কমেণ্ট কৰিবগৈ আৰু যদি এই চেনেলটোত প্ৰথমবাৰৰ কাৰণে আহিছে ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকৰ সহায় সহযোগিতা আৰু আশীৰ্বাদেৰে যাতে আগবাঢ়ি যাব পাৰোঁ তেন্তে আজিলৈ আহোঁ আকৌ এটা সোনকালে বেলেগ এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আপোনালোকে যাতে সকলোৱে ভালে কুশলে থাকে আৰু এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।